মহাপ্ৰবঞ্চক পুতুলীৰ পুত্ৰ বোৱাৰীৰ উপৰিল জালত বিশ্বনাথৰ পৰা গ্ৰেপ্তাৰ পলাতক কৌস্তভ জুপিতৰাক মুখ্যমন্ত্ৰীৰ অএছডি তাবত ধন সংগ্ৰহ কৰি জালত পুতুলীৰ পৰিয়াল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু মুখ্যমন্ত্ৰীৰ অএছডি হেমন্ত চৌধুৰীৰ সৈতে ঘনিষ্ঠ সম্পৰ্কৰ দাবী কৰি বহু লোকক টুপি পিন্ধাই গ্ৰেপ্তাৰ হৈছিল এইগৰাকী পুতুলী ডেকা নিজৰে পুত্ৰ কৌস্তভ বৰুৱাক মুখ্যমন্ত্ৰীৰ ব্যক্তিগত চিকিৎসক বুলি চিনাকি দি প্ৰবঞ্চনাৰ জাল মেলিছিল পুতুলী ডেকাই কেৱল ইমানেই নহয় মুখ্যমন্ত্ৰী অএছডি হেমন্ত চৌধুৰীৰ নামতো বহুজন লোকৰ পৰা লুটিছিল প্ৰায় 1 কোটি টকা সাধাৰণ লোকক বিশ্বাস দিবলৈ পুতুলী ডেকাই নিজৰ বোৱাৰী জুপিতৰা বৰুৱাৰ ফোন নম্বৰটো ছেভ কৰিছিল অএছডি হেমন্ত চৌধুৰী নামেৰে বোৱাৰী জুপিতৰায়ো নিজৰ নম্বৰ হোৱাটছএপত ডিপি হিচাপে ৰাখিছিল হেমন্ত চৌধুৰীৰ ফটো তেনেদৰে বিভিন্ন লোকৰ সৈতে এইগৰাকী জুপিতৰাই নিজকে হেমন্ত চৌধুৰী বুলি পৰিচয় দি কথা পাতিছিল হোৱাটছএপ মেছেঞ্জাৰত জলসিঞ্চন বিভাগত কৰ্মৰত পুতুলী ডেকাই অএছডি হেমন্ত চৌধুৰীৰ চিকিৎসাৰ নামত প্ৰথমে বিভিন্নজনৰ পৰা সংগ্ৰহ কৰিছিল লাখে লাখে টকা পৰৱৰ্তী সময়ত সেই টকা ঘূৰাই দিব নোৱাৰি হেমন্ত চৌধুৰীয়ে চাকৰি দিব বুলি কৈ আকৌ সেইসকল লোকৰ পৰা সংগ্ৰহ কৰিছিল ধন পিছে চাকৰিও নহ'ল টকাও নাপালে বহু ভুক্তভোগীয়ে পিছলৈ পুতুলী কৌস্তভ আৰু জুপিতৰাৰ আন এক নতুন কৌশল এইবাৰ অএছডি হেমন্ত চৌধুৰীক চি বি আইয়ে আটক কৰাৰ কথা কৈছিল ভুক্তভোগীক এনেদৰে হাজাৰৰ পৰা লাখ লাখৰ পৰা কোটি টকালৈ দীৰ্ঘদিনে পলাই আছিল পুতুলী কৌস্তভ আৰু জুপিতৰা কেইটামান দিন পূৰ্বে ভুক্তভোগীয়ে পুতুলীক কৰায়ত্ত কৰি গতাইছিল ক্ৰাইম ব্ৰাঞ্চক পিছে পলাই আছিল পুত্ৰ কৌস্তভ বৰুৱা আৰু বোৱাৰী জুপিতৰা বৰুৱা দেওবাৰে ক্ৰাইম ব্ৰাঞ্চৰ দলে বিশ্বনাথৰ জামুগুৰি এলেকাৰ পৰা গ্ৰেপ্তাৰ কৰে কৌস্তভ জুপিতৰাক দুয়োকে আৰক্ষীয়ে জেৰাত বহুৱাই উলিয়াব পৰিয়ালটোৱে প্ৰবঞ্চনাৰে পতা জালখনৰ আৰু বহু কাহিনী গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট